মৰিগাঁওত আজি গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত দাসে জিলাখনত কেইবাটাও চৰকাৰী আঁচনি আৰু ধান ক্ৰয় কেন্দ্ৰ পৰিদৰ্শন কৰে। তেজপুৰ কেবিনেট বৈঠকৰ পৰা উভতি যোৱাৰ পথত মন্ত্ৰীগৰাকীয়ে যোৱা নিশা মৰিগাঁওত কটায়। কপিলী উন্নয়ন খণ্ডৰ জালুগুটি পঞ্চায়ত কাৰ্যালয়ত উপস্থিত হৈ পঞ্চায়ত সভাপতি, খণ্ড উন্নয়ন বিষয়া, জিলা পৰিষদ মুখ্য কাৰ্যবাহী বিষয়া আৰু মৰিগাঁও সমষ্টিৰ বিধায়ক ৰমাকান্ত দেউৰীক সন্মুখত বহুৱাই পঞ্চায়তৰ কাম কাজৰ বুজ লয়। পুৱাৰ ভাগত তেওঁ মৰিগাঁও জিলা উপায়ুক্ত কাৰ্যালয়ত অনুষ্ঠিত হোৱা এখন পৰ্যালোচনা সভাত অংশগ্ৰহণ কৰে। উল্লেখ যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ অনুসৰি তেজপুৰ কেবিনেটৰ পৰা উভতি যোৱাৰ সময়ত মৰিগাঁও জিলাৰ উন্নয়নৰ বিভিন্ন দিশৰ পৰ্যালোচনা কৰে মন্ত্ৰীগৰাকীয়ে। দায়িত্ব গ্ৰহণ কৰাৰ পিছত এতিয়ালৈ মই 33তম জিলা মই আজি ভিজিট কৰিব আহিছোঁ, বিভিন্ন বিষয় পৰ্যালোচনা কৰিব আহিছোঁ। আৰু বাকী দুখন জিলা বাকী আছে, সেইখন দুখন হৈছে আপোনাৰ কাছাৰ জিলা আৰু মাজুলী জিলা। আৰু মই যেতিয়া জিলালৈ যাওঁ তেতিয়া জিলাত গ'লে জিলাত মোৰ যিবোৰ বিভাগ সেই বিভাগসমূহৰ মই পৰ্যালোচনা কৰোঁ। আৰু বিশেষকৈ যিহেতু এতিয়া মোৰ পি এন আৰ ডি বিভাগ আছে আৰু পি এন আৰ ডি বিভাগৰ যিহেতু আমাৰ এটা খুব ডাঙৰ ধুনীয়া কাৰ্যসূচী চলি আছে, সেইটো হৈছে আমাৰ অমৃত সৰোবৰ। প্ৰতিখন জিলাতে আমি 70টাকৈ আমি সৰোবৰ নিৰ্মাণ কৰাৰ কাৰণে ব্যৱস্থা লৈছোঁ। মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ মনৰ ইচ্ছা আছিলে যে স্বাধীনতাৰ 75 বৰ্ষ উপলক্ষে ভাৰতবৰ্ষৰ সকলো জিলাতে 70টাকৈ অমৃত সৰোবৰ নিৰ্মাণ হওক। আৰু সেই অমৃত সৰোবৰসমূহ হৈছে 1 হেক্টৰ মাটি, অৰ্থাৎ 7.5 বিঘাৰ মাটি, আৰু সেইটো ডবল লেয়াৰ প্লেণ্টেশ্যন কৰি পেলাই সুন্দৰ এটা সৰোবৰ নিৰ্মাণ কৰাৰ প্ৰচেছ চলাইছে। আমাৰ মৰিগাঁও জিলাই 75টা তেনেকুৱাকৈ সৰোবৰ নিৰ্মাণ কৰিব আৰু সমগ্ৰ অসমতে 3007টা আমি সৰোবৰ নিৰ্মাণ কৰিম। গতিকে মৰিগাঁও জিলাৰনো অমৃত সৰোবৰ প্ৰস্তুতি বা অগ্ৰগতি কি সেইটো মই স্থানীয় বিধায়কক লগত লৈ পেলাই, ৰমাকান্ত দেউৰীজনক লগত লৈ পেলাই মই আজি পৰ্যালোচনা কৰিম। ইয়াৰ উপৰি যিহেতু আমি ফুড এণ্ড চিভিল ছাপ্লাই, আমি জানো যে বহু দুখীয়া মানুহে ৰেচনৰ পৰা বঞ্চিত হৈ আছিলে আৰু সেইটোৰ কাৰণে মই মন্ত্ৰীৰ ফুড এণ্ড চিভিল ছাপ্লাই মন্ত্ৰী দায়িত্ব লোৱাৰ পিছত মই ৰাইজক আহ্বান জনাইছিলোঁ যে ৰেচন কাৰ্ড যাতে চাৰেণ্ডাৰ কৰে। আৰু সেই ৰেচন কাৰ্ড মই আহ্বান জনোৱাৰ পিছত প্ৰায় 2 লাখতকৈ অধিক মানুহে চাৰেণ্ডাৰ কৰিছিলে। পিছত মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াকো মই আহ্বান জনাইছিলোঁ যে তেওঁৰ মুখেৰেও এবাৰ ৰাইজক কওক। আৰু তেখেতেও কোৱাৰ পিছত সেইটো গৈ পেলাই প্ৰায় 3 লাখ 3.5 লাখ হৈছিলেগৈ। আৰু তাৰপিছত আমি তেতিয়া এটা সকীয়নি দিছিলোঁ, যিসকলে কিন্তু চাৰেণ্ডাৰ নকৰে আমি ইচ্ছাকৃতভাৱে আমি যাৰ 1 লাখতকৈ অধিক মানে ইনকাম আমি সেইবোৰ কৰ্তন কৰিম। আৰু সেইবোৰ আজি কৰ্তন কৰি কৰি আহি পেলাই আজি এটা আমি এনেকুৱা এটা অৱস্থা পাইছোঁ, প্ৰায় 6,50,000 মানুহক, দুখীয়া মানুহক আমি ৰেচন কাৰ্ড দিবলৈ আমি সক্ষম হ'ম। আৰু যিহেতু সেই দুখীয়া মানুহ যিবোৰ বঞ্চিত হৈ আছে সেইবোৰে পাব, গতিকে মই জিলাসমূহত এনেকুৱাকৈ তদাৰক কৰাৰ কাৰণে এইবোৰ কৰাৰ সুবিধা হৈছে। অস্থায়ী শ্ৰমিক আছিলে, ভলেণ্টিয়াৰ আছিলে, সেইসকলক মই কথা দিছিলোঁ মই দায়িত্ব লোৱাৰ দিনাখনে মই কিবা এটা কৰিম। আৰু সেইকাৰণে মই ইতিমধ্যে তেওঁলোকৰ প্ৰতিগৰাকী আগন্তুক দিনত 6,500 টকাকৈ পাব যিসকল মানে ভলেণ্টিয়াৰ আছে। আৰু সেই পোৱাৰ ব্যৱস্থাটো হৈছে আমি পঞ্চায়তৰ জৰিয়তে কৰিছোঁ আৰু নিশ্চিত ওপৰত আগন্তুক দিনত পোৱাৰ ব্যৱস্থা হ'ব। আৰু মই এই কথাখিনিও কৈছোঁ যে আমাৰ যিসকল পি এন আৰ ডি বিভাগৰ আমাৰ যি কেজুৱেল আছে বা কণ্টেক্সুৱেল আছে তেওঁলোককো মই চাম বুলি কৈছিলোঁ। এই বিষয়টো লৈ পেলাই ইতিমধ্যে তেওঁলোকৰ লগত মই সভা পাতিছোঁ, মই মুখ্যমন্ত্ৰী ডাঙৰ অৱগত কৰিছোঁ। কিন্তু মই যেতিয়া দেখিলোঁ, ষ্টাডি কৰিলোঁ তেওঁলোকৰ যি এগ্ৰিমেণ্ট পেপাৰত তেওঁলোকৰ দৰমহা বৃদ্ধি সন্দৰ্ভত বা স্থায়ীকৰণ সন্দৰ্ভত কোনো ধৰণৰ লিখিত এগ্ৰিমেণ্ট নাই, অৰ্থাৎ পিয়'ৰলি কণ্টেক্সুৱেল ভিত্তিত তেওঁলোকক দিছিলে। তথাপি মানৱতা দৃষ্টিভংগীৰ ফালৰ পৰা এই বিষয়টো মই আগবঢ়াইছোঁ, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৈছোঁ আৰু প্ৰথম পদক্ষেপ হিচাপে মই এটা ব্যৱস্থা কৰিছোঁ যে আমাৰ যিকোনো সাধাৰণ এজন যদি মিলত কাম কৰা, ইণ্ডাষ্ট্ৰীত কাম কৰা শ্ৰমিকো থাকে, তেওঁলোকৰ GPF থাকে, GPF ফাণ্ড থাকে, তেওঁলোকৰ প্ৰভিডেণ্ট ফাণ্ড, কাৰণ এজন যদি তেনেকুৱা ব্যক্তি ঢুকাই যায় তেতিয়াহ'লে তেওঁৰ পৰিয়ালে যদি চলিব পাৰে। কিন্তু মই দেখিলোঁ এতিয়া 8,000 ব্যক্তি কোনো ধৰণৰ প্ৰভিডেণ্ট ফাণ্ডৰ ব্যৱস্থা নাছিল। আমি এটা প্ৰভিডেণ্ট ফাণ্ডৰ ব্যৱস্থা কৰিছোঁ, আমাৰ যিটো কণ্ট্ৰিবিউশ্যন, আমাৰ যিটো এজিক দিব লাগে আমি এইটো এজিক দিম আৰু এইটোৰ ফলস্বৰূপে আগন্তুক দিনত ভৱিষ্যতে এটা তেওঁলোকৰ সুৰক্ষা এটা পাব। তাৰোপৰি আমি তেওঁলোকক এটা ইনক্ৰিমেণ্ট আমি এককালীন কিবা এটা আমি বঢ়োৱাৰ কাৰণে প্ৰচেষ্টা চলাইছোঁ। নিশ্চিতভাৱে মানৱতা দৃষ্টিভংগীৰ ফালৰ পৰা মই যি কৰিব লাগে আছে কৰিম, কিন্তু তেওঁলোকৰ স্থায়ীকৰণ, যিটো চাকৰি স্থায়ীকৰণ ব্যৱস্থাটো আমি এইকাৰণেই কৰিব নোৱাৰিম যে তেওঁলোকৰ লগত যিটো এগ্ৰিমেণ্ট বা এডভাৰ্টাইজমেণ্টৰ সময়ত যিটো লিখা আছিলে বা ফাইনেন্সৰ যিটো এপ্ৰুভেল আছিলে, ফাইনেন্সৰ এপ্ৰুভেলত এই কথাষাৰ তাত নাছিলে যে তেওঁলোকক মানে আগন্তুক দিনত আমি স্থায়ীকৰণ কৰিম। গতিকে প্ৰভিজনটো যদি থাকিলেহেঁতেন, তেওঁলোকে যদি এগ্ৰিমেণ্টটো নকৰিলেহেঁতেন, তেতিয়াহ'লে মই অন্ততঃ কিবা এটা ব্যৱস্থা কৰিব পাৰিলোহেঁতেন। কিন্তু তেওঁলোকে যিহেতু লিখিতভাৱে সকলোৱে চহী কৰি দিলে,
এতিয়া মোৰ মনৰ ইচ্ছা থাকিলেও মই কিছু কাম কৰিব নোৱাৰিম। তথাপি তেওঁলোকক যাতে চাকৰিটো যাতে আমি 60 বছৰ বয়সলৈ যাতে সুৰক্ষিত কৰিব পাৰোঁ তাৰ কাৰণে নিশ্চিতভাৱে আমি ব্যৱস্থা কৰাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত মই আলোচনা চলাই এইখিনি কিমান দিনৰ সেইটো ক'ব নোৱাৰিম কাৰণ কিয় এইটো যিহেতু মই ইনক্ৰিমেণ্টটো বেছি দিন নালাগে বা পি এফ যেতিয়া হ'ব মই ৰাজহুৱাভাৱে আপোনাক জনাই দিম আৰু তেওঁলোকেওতো আনন্দ হ'ব আৰু মই তেওঁলোকক কৈছোঁ যে আপোনালোকে এনেও কাম কৰি আছে কিন্তু আপোনালোকে কোনো প্ৰভিডেণ্ট ফাণ্ড নোহোৱাকৈ কাম কৰি আছে গতিকে প্ৰভিডেণ্ট ফাণ্ড হ'লে তেওঁলোকে যিমান কণ্ট্ৰিবিউট কৰিব 15,000ৰ ওপৰত যাৰ চেলাৰি আছে তেওঁলোকে 1% কণ্ট্ৰিবিউট কৰিব আৰু তাৰে বিপৰীতে সমভাৱে আমিও কণ্ট্ৰিবিউট কৰিম যদি কোনোবাই যদি 1500 টকা যদি পি এফ ফাণ্ডত থাকে 1500 টকা আমি দিম আৰু তেওঁৰ যাতে হাম্পাৰ যাতে নহয় তেওঁৰ পাই থওক তেওঁ ল'ব নোৱাৰে কাৰণ কিয় যিহেতু এতিয়া চিষ্টেমটো বন্ধ আছে আমাৰ এতিয়া ওৱান নেশ্যন ওৱান ৰেচন কাৰ্ডৰ কাম চলি আছে ইউ পি এছ মিছনৰ জৰিয়তে ছিডিং হ'ব মানুহ গতিকে ছিডিং হোৱাৰ পিছত তাৰ পৰৱৰ্তী সময়তহে আমি সেই প্ৰায় 7 লাখ মানুহক আমি ৰেচন কাৰ্ড দিম গতিকে কোনোবাই যদি তেনেকুৱা কৰিছে মই তেওঁলোকক বিনম্ৰতাৰে আহ্বান জনাইছোঁ স্থানীয় যি থানা আছে থানাত আহি পেলাই এফ আই আৰ লজ কৰক সঁচা মিছা কি হয় পিছত আমি বিচাৰ কৰিম কিন্তু দুখীয়া মানুহৰ পৰা ৰেচন কাৰ্ডৰ নামত যদি এনেকুৱা জঘন্য কাম যদি কৰিছে মই ভাবোঁ এইটো হত্যাকাণ্ডতকৈ বেছি অপৰাধী বুলি মই ভাবোঁ গতিকে তেওঁলোকে যাতে অতি শীঘ্ৰে যাতে আহি পেলাই তেওঁলোকে যাতে থানাত যাতে এফ আই আৰ লজ কৰে আৰু ডিচিত তাত যাতে এখন কমপ্লেইন এখন দিয়ে মই সেইটো সমগ্ৰ অসমৰ ৰাইজকে আপোনালোকৰ জৰিয়তে আহ্বান জনাইছোঁ ৰেচন কাৰ্ডৰ নামত যদি কোনোবাই টকা লয় তেওঁলোকে এফ আই আৰ লজ কৰক ব্যৱস্থা আমি লওঁ মুখ্যমন্ত্ৰী ল'ব। মৰিগাঁৱৰ পৰা সুব্ৰত কুণ্ডু ৰিপৰ্ট নিউজ নেক্সট।